নতুন এটা ভিডিঅ'ত ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যনৰ ফালৰ পৰা নতুনকৈ এখন নটিফিকেশ্যন আহিছে যিসকলে নেকি এবাৰ এইচ এছ ফাৰ্ষ্ট ইয়ে এডমিশ্যন ল'ব বিচাৰিছে বা এডমিশ্যন ইতিমধ্যে হৈ গৈছে তেওঁলোকৰ ফালৰ বাবে এটা জেনেৰেল জেনেৰেটিং এটা ইউনিক আই ডিৰ বাবে এটা নটিফিকেশ্যন অৰ্থাৎ ন'টিচ এখন আহিছে কি আছে ন'টিছখনত আপোনালোকে সম্পূৰ্ণ ভালদৰে চাওক যিসকলে নেকি এইবাৰ নতুনকৈ ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ব বিচাৰে গভৰ্ণমেণ্ট কলেজবিলাকত ত' কি আছে নটিফিকেশ্যন দেখুৱাই দিছোঁ আপোনালোকক ত' এইখন নটিফিকেশ্যন আহিছিল নটিছ এখন আহিছিল চাৰি জুলাই দুহেজাৰ বিছ তাৰিখে ত' এই নটিফিকেশ্যন কোৱা হৈছে যিটো নেকি হায়াৰ এডুকেশ্যন যিটো নেকি আছাম আছে তেওঁলোকে এটা নতুনকৈ ৱেব পৰ্টেল এটা ডেভেলপ কৰিছিল য'ত নেকি আপোনালোকে এইচ এছ ফাৰ্ষ্ট ইয়াৰ যিখিনি নেকি এইবাৰ নতুনকৈ এডমিশ্যন লৈছে তেওঁলোকে নিজৰ নিজৰ ইউনিক আইডি জেনেৰেট কৰিব পাৰিব ত' চাওক যিসকলে ইউ জেনেৰেটকে কোনসকলে এই যিটো নেকি ইউনিক আইডি জেনেৰেট কৰিব পাৰিব যিসকলে নেকি গভমেণ্ট কলেজবিলাকত এডমিশ্যন ল'ব ল'ব এবাৰ ফাৰ্ষ্ট ইয়াৰ বা লৈছে ইতিমধ্যে তেওঁলোকে এই ইউনিক আইডিটো ৰেজিষ্ট্ৰেশ্যনৰ যোগেদি তেওঁলোকে নিজৰ নিজৰ এটা ইউনিক আইডি ওলাব পাৰে আৰু লগতে মন কৰিব এই যিটো নেকি ইউনিক আইডি এবাৰহে আপোনালোকৰ এটা ষ্টুডেণ্টৰ নামত মাত্ৰ এবাৰহে ওলাব হয়তো বেলেগকৈ আৰু নোলায় তো গতিকে ৰেজিষ্ট্ৰেশ্যনটো কেয়াৰফুলি কৰিব লাগিব তো ৰেজিষ্ট্ৰেশ্যনো মই অলপ চিম্পলি দেখুৱাই দিছোঁ ডেছক্ৰিশ্য়ন বক্সত ফাৰ্ষ্ট লিংকত আপোনালোকে ক্লিক কৰিব যেনেকুৱা ধৰণৰ এনেকুৱা এটা ৱেবছাইট দেখাব যিটো হৈছে ৱেব পৰ্টেল চিম্প্লি ত' ফৰ্ট লিংক ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেছ আহিব য'ত লিখা থাকিব অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ ইউনিক আই ডি জেনেৰেশ্যন চ' চাওক ইয়াৰ কিছুমান ষ্টেপ আছে ষ্টেপ নম্বৰ ৱাৰ্ড আপোনালোকে নিজৰ সম্পূৰ্ণ ডিটেইলছ কেয়াৰফুলি ফিল আপ কৰি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পাছত ডাইৰেক্টলি এটা কনফৰ্মেশ্যন এছ এম এছ চেণ্ড কৰা হ'ব নিজৰ মোবাইলত যিটো মোবাইল নাম্বাৰ আপোনালোকে প্ৰেৰণ কৰিছে আৰু সেই মোবাইল নম্বৰটোৰ জৰিয়তে আপোনালোকৰ সেই মোবাইল নাম্বাৰটোত আপোনালোকক যিটো নেকি ইউনিক আইডি বুলি কোৱা হয় সেই ইউনিক আইডিটো আপোনালোকক চেণ্ড কৰা হ'ব আৰু এই ইউনিক আইডিটো আপোনালোকে এডমিশ্যনৰ সময়ত বিভিন্ন ধৰণৰ কলেজ বিভিন্ন ধৰণৰ ষ্টেট ইউনিভাৰ্চিটি যিখিনি নেকি হায়াৰ এডুকেশ্যন আছামৰ আণ্ডাৰত পৰে তেওঁলোকৰ সেইবিলাকত এডমিশ্যনত আপোনালোকে ব্যৱহাৰ কৰা হ'ব মন কৰিব যিসকলে নেকি এইবাৰ বৰ্তমান কোনো ধৰ ফাৰ্ষ্ট ইয়েৰৰ যি নেকি প্ৰাইভেট কলেজবিলাকত এডমিশ্যন ল'ব তেওঁলোকৰ বাবে এইটো ভিডিঅ'ৰ প্ৰয়োজনো নাই আৰু এই ইউনিক আইডিডৰো প্ৰয়োজন নাই কিন্তু যিখিনি নেকি ল'ৰা ছোৱালী গভৰ্ণমেণ্ট স্কুলত এডমিশ্যন ল'ব গভৰ্ণমেণ্ট কলেজত এডমিশ্যন ল'ব ফাৰ্ষ্ট ইয়েৰত তেওঁলোকৰ বাবে এই ইউনিক আইডিটোৰ প্ৰয়োজন হ'ব লগতে কেনেকৈ এডমিশ্যন ল'ব ফুল প্ৰচেছ মই ডেছক্ৰিপশ্যন বক্সৰ ছেকেণ্ড লিংকত আছে আপোনালোকে মোবাইলৰ পৰা এপ্লাই কৰিব পাৰিব যিকোনো কলেজত এক টুকৰ নোহোৱাকৈ আপোনালোকে এডমিশ্যন ল'ব পাৰে কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাই আছে ইয়াত এটা ইউনিক আইডি আপোনালোকৰ পাই যাব তাৰ ভিতৰত ছিম্পলি আপোনালোকে এই পেজটোত ইয়াত কি কৰিব গ' ফৰ ৰেষ্টিউজ বা তলৰ ফালে স্কিল লাৰ্ণ স্কুল লাৰ্ণ কৰিব ইয়াত আছে প্ৰথমে আপোনালোকৰ পাৰ্চনেল ইনফৰ্মেশ্যন কেনেকুৱা দিব লাগিব যেনেধৰণৰ ফাৰ্ষ্ট নেম নিজৰ নিজৰ যিটো নাম আছে ফাৰ্ষ্ট নেমটো বঢ়াব ইয়াত মিডিল নেম থাকিলে দিব নাথাকিলে নাই লাষ্ট নেম বঢ়াই দিব চিম্পলি নিজৰ ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ফিল আপ কৰিব তাৰপিছত আছে মোবাইল নাম্বাৰ এইটো ভেলেট মোবাইল নাম্বাৰ প্ৰভাৱ কৰিব লগতে ডেট অফ বাৰ্থটো ডি ডি এম এম ৱাই ফৰ্মেটত আছে জেণ্ডাৰটো আপোনালোকে জে ডাটা লিষ্ট আছে আপোনালোকৰ মেল ফিমেল কি হয় চিলেক্ট কৰিব ৰিলিজন ইয়াতো ডাটা লিষ্ট আছে আপোনালোকৰ যিটো নেকি ৰিলিজন হয় সেইটো চিলেক্ট কৰিব ইয়াৰে ভিতৰত কাষ্ট আছে যোনটো কাষ্ট হয় চিলেক্ট কৰিব ইয়াত আছে পি ডাব্লিউ ডি যদি হয় য়েচ কৰিব নাথাকিলে ন' কৰিব ষ্টেট আছে ডমিচিয়েল আছাম হ'ব ডেফিনেটলি তাৰপিছত আছে আপোনালোকে ডিষ্ট্ৰিক্ট নিজৰ যিখন ডিষ্ট্ৰিক এখন চিলেক্ট কৰিব একজামিনেশ্যন এণ্ড ক'ৰ্চ ইনফৰ্মেশ্যন দিব লাগিব প্ৰথমে আছে লাষ্ট কুৱালিফিকেশ্যন একজাম কোনটো ডেফিনেটলি এইচ এছ এল চি হ'ব যিখিনি নেকি আইবাৰ ফাৰ্ষ্ট ইয়াৰমিচন ল'ব লগতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব দিয়া আছে আপোনালোকৰ মেট্ৰিকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াব ইয়াৰ উপৰিও ছিকিং এডমিশ্যন ফৰ কোনখন কিহৰ বাবে এডমিশ্যন ল'ব বিচাৰে এইচ এছ নে ইউ জি নে পি জিৰ বাবে ত চিম্পলি এইচ এছ বুলি দি দিব লগতে ছিকিং এডমিশ্যন ইয়াৰ কোনটো চেমিষ্টাৰ ফাৰ্ষ্ট ফাৰ্ষ্ট ইয়েৰ নে ছেকেণ্ড ইয়াৰ কোনটোত এডমিশ্যন ল'ব বিচাৰে চিম্পলি ইয়াত চিলেক্ট কৰিব বেংকৰ একাউণ্টৰ ডিটেইলছ দিব চিম্পলি সকলোবিলাক বহাব বহাৰ পিছত কেপচাৰ এটা টাইপ কৰিব যিটো হৈছে নাম্বাৰ এই ঘৰটোত বঢ়াব আৰু ইয়াত টিক চিন এটা মাৰি কি কৰিব তলৰ ফালে চাবমিন ক্লিক কৰিলে আপোনালোকৰ যিটো মোবাইল নাম্বাৰ ইয়াত বহুৱাইছে তাতে এটা মেছেজ যাব যে য়েছ আপুনি আপোনাৰ যিটো নেকি ইউনিকাইডি জেনেৰেটিং কনফাৰ্মেশ্যন ইয়েছ কমপ্লিট হৈছে আৰু আপোনালোকক সেই এটা ইউনিক আইডি প্ৰেৰণ কৰা হ'ব তাৰ যদি আপুনি এডমিশ্যন লৈছে যদি ল'ব পাৰিব আৰু যদি ল লৈছে অলৰেডি তেতিয়াহ'লে আপোনালোকে তাতে কলেজত জমা দিব লাগিব বা কলেজত দেখুৱাই ল'ব লাগিব ত' ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায় কেনেকৈ এই ইউনিক জেনেৰে আইডিটো জেনেৰেট কৰে ধন্যবাদ